সিমেন্ট কাৰখানাৰ পৰা বায়ু প্ৰদূষণ হ'বই বায়ু প্ৰদূষণৰ অন্যতম কাৰক সিমেন্ট কাৰখানা सज्जन भजनका राजेन्द्र चमरियार स्टार सिमेन्ट नाমৰ কোম্পানীটোৰ मार्केटिंग मैनेजर एजन ज्योति अग्रवाल और स्ट्रेटेजी अफिसार एजन प्रदीप रुहिते जिहके कय ताकेई कय असम प्रदूषण नियंत्रण बोर्डे प्रकृतते खुनापुरबासीक राम ठगन दिया कोम्पानी होल स्टार सिमेन्ट জার্মান টেকনোলজি ৰে এই উদ্যোগটো স্থাপন কৰিব বুলি কৈছিল কিন্তু আজি আমি দেখিবলৈ পাইছো তাত কোনো ধৰণৰ জাৰ্মান টেকনোলজি নাই বৰঞ্চ যিসমূহ সাধাৰণ সিমেন্টৰ উদ্যোগ তেনে ধৰণে এই উদ্যোগটো স্থাপন কৰা হৈছে স্টাৰ সিমেন্ট খুনাপুৰৰ বাবে বৰ বিষ মৃত্যুদূত প্ৰায় মানুহৰ ক্যান্সাৰ বহুত মানুহৰ ক্যান্সাৰ হৈছে আমাৰ সৰু দেউতাও মৰিল ক্যান্সাৰ হৈ মৰিছে এই এজমা বুলি কোৱা আমাৰ সৰু সৰু উঠি অহা লৰা ছোৱালী বিলাকৰ যেটো এজমা বেমাৰটো হেতু অলপ বেছি হৈছে তাৰ পাছতো ধন টকা পইচা খৰচ কৰি অসম প্ৰদূষণ নিয়ন্ত্ৰণ বৰ্ডক মেনেজ কৰি খুনাপুৰত দ্বিতীয়টো গোট নিৰ্মাণৰ আৰম্ভণি স্টাৰ সিমেন্টৰ পঞ্চায়তৰ সদস্য সভাপতিকে ধৰি তেওঁলোকে ইনভলভমেণ্ট কৰি আনকিয় গোটটো স্থাপন কৰাৰ সপক্ষে মতামত দিবলৈ তেওঁলোকে পইচা খৰচ কৰি আনকি মানুহক সাধাৰণ যিখিনি আমাৰ নাগৰিক সেই নাগৰিকখিনি খানা চানা খুৱাই তেওঁলোকে এই প্ৰস্তাৱটো গ্ৰহণ কৰিছে বুলি আমি গম পাইছোঁ যিটোত আমি বিৰোধিতা কৰিছিলোঁ স্টাৰ সিমেন্টৰ উপহাৰ আতিথ্যত অতি সুখী অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড যাৰ বাবে ৰাজ্যৰ সকলো অভিযোগ নস্যাৎ কৰি অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডে স্টাৰ সিমেন্টক ক্লিন চিট দিয়াৰ চেষ্টা কৰিছে যিমানখিনি দেখিছো ইমান বেছি পলিউশনৰ ইস্যু নাই তাত কিন্তু বিশিষ্ট পৰিৱেশ বিজ্ঞানী কেন্দ্ৰীয় প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ সদস্য সচিব জেএছ কমিউট্ৰাই উদঙাই দিলে অসম প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ মিথ্যাচাৰ আৰু জেনেৰেলি যত দেখা গয়া কি Cement plant does not contribute to water pollution. Air pollution, yes, is a source. Of cement industry की अगर जहाँ तक आप बात करते हैं, that is a major sector which is covered under 17 sectors, 17 category of highly polluting industry में आता है. और as per EIA notification 2006 के हिसाब से और पीछे जाए तो 1994 में भी इनको environmental clearance लेना होता है. स्थानीय राइजर स्टार सिमेन्ट विरोधी एने स्थिति अहम प्रदूषण नियंत्रण बोर्डर मिथ्याचार धारावाहिकभावे ND24 सम्प्रसारित होवार पाছত বিষয়টো দৃষ্টিগোচৰ কৰা হল উদ্যোগ মন্ত্ৰী বিমল বৰাৰ মন্ত্ৰী বৰাৰ দাবী আৰু সেই উদ্যোগ স্থাপনৰ ক্ষেত্ৰত যিসমূহ নীতি নিয়ম সেই নীতি নিয়মসমূহ পালন কৰি সেই উদ্যোগ তাতে প্ৰতিষ্ঠা হ'ব আৰু আপুনি যেটো কথা কৈছে যে কৰবাত কোনোবাই আপত্তি দৰ্শাইছে আৰু সেই আপত্তিসমূহ পুংখানুপুংখভাৱে চালি জাৰি চাই ৰাইজৰ কোনো অসুবিধা নোহোৱাকৈ আমাৰ উদ্যোগিক ক্ষেত্ৰখন আমি আগুৱাই লৈ যাম স্মৰ্তব্য খুনাপুৰত কেৱল প্ৰদূষণ বিয়পোৱাতেই ক্ষান্ত থকা নাই স্টাৰ সিমেন্ট অভিযোগ উঠিছে স্টাৰ সিমেন্টৰ কৰ্মচাৰী জড়িত আছে অবৈধ অৰুণাচলী খুৰা সৰবৰাহত শেহতীয়াকৈ স্টাৰ সিমেন্ট কঢ়িওৱা এখন গাড়ীত বিশ্বনাথত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল প্ৰায় 18000 বটল অবৈধ অৰুণাচলী খুৰা ইফালে শেহতীয়াকৈ খুনাপুৰৰ স্টাৰ সিমেন্টৰ কাৰখানাত অভিযান চলাইছিল পৰিবহণ বিভাগে স্টাৰ সিমেন্টৰ কাৰখানাত ব্যৱহৃত কৰ নিদিয়া আৰু পঞ্জন বহিৰ্ভূত হ হ গাড়ী যাক লৈ 48 ঘণ্টাৰ সময়সীমা বান্ধি দিছিল পৰিবহণ বিভাগে পিছে ইটোৰ পিছত হিতুকৈ অবৈধ কামকাজত জড়িত এই স্টাৰ সিমেন্টক নিয়ন্ত্ৰণ কৰিবলৈ কিয় অপাৰক ৰাজ্য চৰকাৰ প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ড বা ৰাজ্যৰ উদ্যোগ বিভাগ সেয়াহে ৰহস্যৰ বিষয় ব্যুৰ' ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ